ৰঙিয়াৰ পৰা সন্ধানহীন হৈছে মাতৃ পুত্ৰ। যোৱা তিনিদিন ধৰি ৰঙিয়াৰ কুমাৰ পাটাৰ পৰা সন্ধানহীন হৈ আছে ছেলিমা বেগম আৰু পুত্ৰ ছামিনুল হক। দেওবাৰে ৰাতিপুৱা চিকিৎসাৰ বাবে হাস্পতাললৈ যোৱাৰে পৰা সন্ধানহীন হৈ আছে শিশুসহ মহিলাগৰাকী। পৰিয়ালৰ লোকে বহু বিচাৰ খোচাৰ কৰাৰ পিছতো কোনো সন্ধান উলিয়াব পৰা নাই। দেওবাৰে হঠাৎ এনেদৰে পত্নী ছেলিমা আৰু পুত্ৰ ছামিনুল নিখোজ হোৱাত দুখত ভাগি পৰিছে আত্মীয়সকল। পৰিয়ালৰ সন্দেহ কোনো দুষ্ট চক্ৰ বহিৰাজ্যলৈ নি কোনো মানৱ সৰবৰাহকাৰীৰ ওচৰত বিক্ৰী কৰা বুলি। ঘটনা সন্দৰ্ভত পৰিয়ালে ৰঙিয়া থানাত এজাহাৰ দাখিল কৰিছে যদিও বৰ্তমানলৈকে আৰক্ষীয়ে কোনো সংসূত্ৰ লাভ কৰিব পৰা নাই। এগৰাকী মহিলাসহ শিশুটি হঠাৎ এনেদৰে নিখোজ হোৱা ঘটনাই তীব্ৰ চাঞ্চল্যকৰ সৃষ্টি কৰিছে সমগ্ৰ ৰঙিয়াতে। মানে অপহৰণ কৰাৰ সন্দেহ হয় আৰু মোৰ অপহৰণ গেছৰ কাৰণে সন্দেহ হয়। এইবাৰ ৰাতিপুৱা নহয় আছে, মই তো কামত গৈছিলোঁ, মই গমেই পোৱা নাছিলোঁ। এতিয়া মই আহি হ'লে চাহ নাই, মোৰ ঐফ আৰু মোৰ ঐফ নাই, মোৰ বাচ্ছাটো নাই। তো মেডিকেলত বেলেগৰ মুখত শুনিছোঁ আৰু মেডিকেলত যাম বুলি কৈছে কৈছোঁ মই। তাৰপৰা মোৰ কুৰ্মা গোষ্ঠী খোৱা খাই খবৰ কৰিলোঁ, পাৱাই নাই তাতকে থানাত কেছ দিছোঁ, মানে এজাহাৰ দিছোঁ।